সন্মুখত 2024ৰ নিৰ্বাচন, ৰাজনৈতিক দলত অব্যাহত দল ত্যাগ যোগদান পৰ্ব, বিজেপিৰ ধেমাজি জিলা সভাপতিৰ পদত্যাগ, প্ৰাক্তন CM মোহিত হোজাইৰ যোগদান গেৰুৱা দলত, BPF UPPLতো অব্যাহত খহনীয়া যোগদান। 2024ৰ লোকসভা নিৰ্বাচনৰ দিন চমু চাপি অহাৰ লগে লগে ৰাজনৈতিক দলসমূহৰ মাজত বৃদ্ধি পাইছে দল বাগৰৰ ৰাজনীতি। শাসকীয় পক্ষ এৰি বিৰোধীলৈ একাংশ যাত্ৰা কৰাৰ বিপৰীতে শাসকীয় দল BJPটো বাঢ়িছে যোগদান পৰ্ব। শনিবাৰে পুৱাই জিলা সভাপতিৰ পদেৰে ধেমাজি জিলাৰ প্ৰেমদত্তই ঘৰুৱা সমস্যাৰ বাবে দল ত্যাগ কৰা বুলি ৰাজ্যিক সভাপতিলৈ প্ৰেৰণ কৰা পত্ৰত উল্লেখ কৰে প্ৰেমদত্তই। অৱশ্যে একেদিনাই ৰূপা কামান নামৰ এগৰাকী মহিলাক ধেমাজি জিলাৰ সভাপতিৰ পদত নিযুক্তি দিয়ে ৰাজ্যিক নেতৃত্বই। ৰাজনীতিৰ পথাৰলৈ কাছাৰ পাৰ্বত্য পৰিষদৰ প্ৰাক্তন CM BJPত যোগদান মোহিত হোজাইৰ। উগ্ৰপন্থীক ধন যোগানৰ অভিযোগত 14 বছৰ কাৰাবাস খাটি ডেৰ মাহ পূৰ্বে মুকলি আকাশৰ তললৈ আহিছিল কাছাৰ পাৰ্বত্য স্বায়ত্তশাসিত পৰিষদৰ প্ৰাক্তন CM মোহিত হোজাই। এইগৰাকী ব্যক্তিয়ে শনিবাৰে BJPৰ ৰাজ্যিক সভাপতিৰ উপস্থিতিত গেৰুৱা দলটোত যোগদান কৰে। মই আজি বহুত মোৰ কাৰণে ভাল দিন। মই জেলত 14 বছৰ থকাৰ পিছত আকৌ আহি পেলাই BJPত জইন কৰা মানে মোৰ পুনৰ জন্মৰ নিচিনা হৈছে। আৰু মই পাৰ্টিৰ BJPৰ কাৰণে মই ডেডিকেটলি কাম কৰি যাম। গোসাঁইগাঁৱত BJP UPPL এৰি যোগদান BPFত। গোসাঁইগাঁৱৰ কাছিয়াবাৰীত BPFে আয়োজন কৰা এক কাৰ্যসূচীত BJP আৰু UPPLৰ শতাধিক কাৰ্যকৰ্তাই যোগদান কৰে। মই মালাগুৰি BCDC আণ্ডাৰত BCDC মেম্বাৰ আছিল BJPৰ যিটো কাৰ্যকাল এইটো মোৰ একেবাৰে পচন্দ হোৱা নাই। গতিকে আমাৰ হাগ্ৰামা ছাৰৰ নেতৃত্বত 2025ত BTRত তাৰমানে হাগ্ৰামা ছাৰৰ গভৰ্ণমেণ্ট আহিব লাগিব। যিমান পাৰোঁ আমি চেষ্টা কৰিম, আমি কাম কৰি যাম। ইপিনে UPPLে গোসাঁইগাঁৱৰ বালাগাঁৱত আয়োজন কৰে এক বিশাল যোগদান কাৰ্যসূচী। এই অনুষ্ঠানতেই BPFকে ধৰি কেইবাটাও দল সংগঠনৰ কাৰ্যকৰ্তাই যোগদান কৰে UPPLত। BTR অঞ্চলত শান্তি প্ৰতিষ্ঠা কৰা, নিৰাপত্তা প্ৰদান কৰা আৰু সমন্বয় গঢ়াত সফল হোৱাটোক সকলো জাতি জনগোষ্ঠীৰ আমাৰ পুৰুষ মহিলা সকলো শ্ৰেণীৰ ৰাইজে ভাল পাইছে আৰু সেইটোৰ কাৰণে এতিয়া তেখেতসকলে যি দলে বলে আহি ইয়াতে যোগদান কৰিছে। আৰু আমিও প্ৰতিশ্ৰুতি দিছোঁ যে BTR বাকী ৰাইজক কেতিয়াও হতাশ হ'বলৈ নিদিওঁ। অনাগত দিনত BTR অঞ্চল যাওঁতে সদায় শান্তি সম্প্ৰীতি আৰু সমন্বয় সদায় থাকে, ইয়াৰ কাৰণে কাম কৰিম। লোকসভাৰ কাৰণে এতিয়া প্ৰিপাৰেশ্যন আৰু অহা লোকসভা আমাৰ কাৰণে ইমান চিন্তাৰ বিষয় নহয়। নিৰ্বাচনৰ পূৰ্বে এতিয়া এনেদৰে ৰাজ্যত অব্যাহত আছে দল বাগৰৰ ৰাজনীতি। ব্যুৰো ৰিপৰ্ট, প্ৰাগ নিউজ।